অসমৰ আকাশৰ ভূতা তৰা তুমি সাহসৰ শুকুতিৰ পৰিভাষা তুমি লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে আমাৰ স্কুলৰ পৰা এইবিলাক কণ কণ ছাত্ৰ ছাত্ৰীসকলক লাচিত বৰফুকন সজাই ধুনীয়াকৈ অনা হৈছে। এইবিলাক সৰুকৈ এটা প্ৰচেচন হ'ব টাউনৰ মাজতে, টাউনৰ মাজত মানে সৰুকৈ, বেছি বেছি খোজকাঢ়িব নোৱাৰে, বেছি দূৰলৈ নিদিয়ে, যিকণ পাৰে এইকণ যাব আৰু। তুমি বিজয়ৰ স্থিতিৰে হোৰা দাখুৱাল তুমি সদায় খাতাৰে প্ৰতি আঘাত তুমি প্ৰতিবাদ বীৰ লাচিত ভাঙিলে লাচিত বৰফুকনৰ জন্মজয়ন্তী উপলক্ষে পুৰা এতিয়া প্ৰচেচন হৈ আছে। আমাৰ স্কুল পাইছোঁহি আৰু, বেছি নাই, স্কুল পাইছোঁহি। এইখিনি স্কুল আছে আমাৰ, এইখিনিতে স্কুল পালোঁ। এতিয়া আমি পাইছোঁহি মডেল স্কুলখন, আৰু পিছফালে আছে আমাৰ প্ৰচেচনৰ গ্ৰুপ। এই স্কুল পালোঁহি, আমাৰ প্ৰচেচনৰ গ্ৰুপ স্কুল পালেহি। এই দেখিব পাইছে স্কুল পালেহি, এতিয়া ৰুমত ধুনীয়াকৈ পঢ়িব, কাৰণ ৰ'দ দিছে, গৰম লাগিছে অলপ। আছে হেন্দা কোৱা নাই,
Joy, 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 Jo